वेलकम बैक टू माय चैनल राजश्री चैनल आपनल सकलोके मय मोर चैनललै आको एबार स्वागतम जानाइछो। मय गुवाहाटीते थाकु किन्तु मोर एबार गुवाहाटीर देवाली मय उद्यापन एबार आपनलोकक देखुवा नाय आरो एबार मोर छोवालीजनी आरो आमार ताई देउता अलप कामर खेत कामर बाबे बरपेटालै जाब लगा हय आरो ए मय बरपेटारे आमार निजर घरर एया देवाली मे केनेकै उद्यापन करिले ता मय हेयाके ए आपनालोकक देखबोले खुजिसु। एया साउक्सन आमार घरर आमार परिबेश आमार सुतालत आमार पुराना घरर आमार परिबेश एया आरो ताते आमार मामार बरजना पाँचजने थाके आरो तेनलोकर परियालो आसे। एबार आमार छोवालीजनो एबार पुन प्रथमबारर बाबे एबार बरपेटा देवाली उद्यापन करिबोले पाले आरो ताई ताते थका केदिन ताते जिखिनि समय एखिनि देवाली उत्सवटो ताई पालन करिले तारे किसुमान अकमान क्लिप ताई मोले पठाइ दिछिले आरो सेइ ताई क्लिप किसुमान मोर माने ভাল লাগিলে গতিকে ময়ো ভাবিছো ताई पठुआ क्लिपखिनिके मय आमार बरपेटार घरर आमार घरर आटाइ बिलाके केनेके धुनिया कोइ घरखन सजाइछे एया পাঁচজন বৰদেউতাক আৰু এই বৰদেউতাকৰে গোটেইখিনি যিখিনি কাৰুকাৰ্য লাইটৰ কৰিছে সেইখিনি গোটেইখিনি আমাৰ ওপৰৰ বৰজনাজনে এইখিনি কৰিছে। এইখিনি ফুৱাৰা বনাইছে আৰু চাৰিওফালে এনেকৈ লাইটৰ দি পেলাই গোটেই চোতালখনতে এইফালে যেনেকৈ ৰাখৰ লাইটিং কৰে তেনেকুৱা ধৰণেকে এয়া বৰদেউতাক এয়া আকৌ আমাৰ ঘৰৰ চাৰিওফালৰ পৰিৱেশখিনি আমি আকৌ দেখাবলৈ লৈছোঁ। মই
আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে আপোনালোকে শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিও জনাব। আৰু আমি গুৱাহাটীত যেনেকৈ আমি এনেকৈ লাইটিংবিলাক কৰোঁ, তাতে এয়া চোতালতে ডাঙৰ চোতাল হয় আৰু গোটেইবিলাক থাকে যেতিয়া, তাতে এয়া এনেকৈ মাটিতে তেওঁলোকে গোটেই চাকিখিনি এনেকৈ দিছে। আৰু ময়ো অৱশ্যে দেৱালী মই এবাৰো মই তাতে পোৱা নাই। আৰু এইখিনি সময়ত আমি সাধাৰণতে আগতে যাব পৰা নাছিলোঁ, ল'ৰা ছোৱালীবিলাক যেতিয়া আমাৰ সৰু আছিলে তেতিয়া সদায় এইটো সময়ত সদায় নৱেম্বৰ মাহত সদায় পৰীক্ষাই থাকে, গতিকে আমি সেইখিনি সময়ত যাব নোৱাৰোঁ। আৰু এতিয়া এইবাৰ পোন প্ৰথমবাৰৰ বাবে তাই এইবাৰ পালে, আৰু এয়া বায়েকহেঁতৰ লগতে ঘৰৰ সন্মুখত ঘৰৰ চোতালত ফটো উঠিছে ছোৱালীজনী আৰু বায়েকৰ লগত, বৰদেউতাকৰ ছোৱালী। এয়া বোৱাৰী আমাৰ, তাই বৰজনাৰ বোৱাৰী হয়, আমাৰ বোৱাৰী, তাই বৌয়েক হয়। এয়া সৰু অকণমানি এজনী, আকৌ ইহঁতি গোটেইখন ওলাইও গ'ল অলপমান, খুৰাকৰ লগত বৌয়েক বায়েক গোটেইবিলাকে ওলাই গৈছে অকণমান, তাতে অকণমান ফুৰিবও গৈছে অলপ ওলাই দেৱালীৰ মজা ল'বৰ কাৰণে। এয়া মাজে মাজে সিহঁতি ফটো উঠিছে। আৰু আপোনালোকে যদি মোৰ ভাল পাইছে চাই আকৌ তেওঁলোকৰ গোটেইবিলাকৰ লগত মিলি ভাতো খাইছে ধুনীয়াকৈ, তৰকাৰী গোটেইবিলাকে যিয়ে যি বনাইছে চবেই মিলিজুলি খাইছে। আকৌ এইখিনিয়ে আকৌ তাই, মোৰ ছোৱালীজনী আজিকালি তাতেই কাম কৰে, তাৰে তাইৰ অফিচৰে এইখিনি তাহাঁতৰ ষ্টাফে মিলি পেলাই এইখিনি অলপ ৰংগোলী কৰিছে। এইখিনি অফিচৰে দিনৰ আছিলে, এইখিনি ময়ো অকণমান আৰু তাই পঠিয়ালে কাৰণে মই সেইখিনি ক্লিপো অলপমান দেখাব খুজিছোঁ, লগৰ সিহঁতেও ভাল পাব দেখুৱালে। এয়া যদি আপোনালোকৰ ভাল লাগিছে কমেণ্ট কৰি জনাবচোন বাৰু কেনেকুৱা পালে আমাৰ ভিডিঅ'খিনি। এয়া মোৰ ছোৱালীজনী, এয়া ৰংগোলীৰ সন্মুখতে অফিচৰ, আৰু এইখিনি সিহঁতৰ কলিগখিনিও আছে লগতে, ধুনীয়াকৈ ৰংগোলীও বনাইছে। পোহৰৰ উৎসৱ দীপাৱলী যেতিয়া, গোটেইখনে তাহাঁতি এয়া পোহৰাবলৈ চেষ্টা কৰিছে। এইবাৰতো আপোনালোকে গম পায়েই আৰু উৎসৱবিলাক কেনেকুৱা হৈছে, গতিকে এইবাৰ বছৰৰ আমাৰ শেষ উৎসৱ যিটো দিৱালী, সেয়া আৰু আনন্দ ফূৰ্তি কৰি আৰু এয়া মিঠাই চাহ খাই আৰু তেওঁলোকে এয়া দিৱালীটো শেষ কৰিলে।